হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? খবৰ চাগে ভালেই। আকৌ আজি মই ব্লগ বনাব ওলাইছোঁ আপোনালোকক। আজি মই প্লাজা মেক্স অটিকা দেখাম, যিহেতু ডিব্ৰুগড়ত আছে। আজি আমি ফ্ৰেণ্ডছসকলে ওলাইছোঁ যাবলৈ, 8 জনমান আছোঁ আমি। তো আপোনালোকক দেখুৱাম, আজি চাই থাকিব। চ' মই এতিয়া গৈ আছোঁ, আপোনালোকক দেখুৱাম। যিমান মই নিউ ঠাইত যাওঁ আপোনালোকক দেখুৱাই থাকিম। চ' আপোনালোকে যদি মোৰ চেনেল ভাল পাইছে বা ভিডিঅ' ভাল লাগিছে, তেতিয়াহ'লে লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তাৰপিছতে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব ভিডিঅ'টো চাই কেনেকুৱা লাগিলে। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। চ' কাম অন। প্ৰস্তুতি আহি পেলাই হাই কৈ দিয়া। লীলাৱতী হাই কৈ দিয়া। তই হাই কৰে চচাই পেলাই হাই নকৰ নেকি? তাই চচাই পেলাই হাই নকৰে, আকৌ হাই কৈছে। আমি খোজকাঢ়ি গৈ আছোঁ, এতিয়া বেছি দূৰ নহয়, এতিয়া হাই কৈছে। চশমা থাকিও হাই কৈছে কিন্তু দেই, তই চশমা থাকি হাই নকৰে হ'লে।
বাই বাই ভিডিঅ'টো ইমানেই শেষ কৰিলোঁ এতিয়া আমি যাবলৈ ওলাইছোঁ আপোনালোকে যদি ভিডিঅ' চাই ভাল পাইছে লাইক চাই ছাবস্ক্রাইব কৰিবলৈ কি লাইকো নকৰিব শ্বেয়াৰো নকৰিব ছাবস্ক্রাইবো নকৰিব মই ইমান বেয়া আছোঁ লাইক মাৰি দিব লাইক মাৰি দিব দেই সবে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্রাইব কৰিবলৈ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব বাই বাই